Welcome to Malang, Malang, Meghalaya, Meghalaya, Aru, Ohomor border at Moyasu. Aru easy to Gao, Ekon Gaur, Puribe, Apnolok Moy Dehuam, Amar Lagot Assault, E. Gaur as on Spanio Bakinda, Sarazon Assess, Hazon Logotani Dam, Tecator School Sam, Gotike Bolok, as you a video to Bohut Bezivalayo. Iman সুন্দর এটা পরিবেশ আসলতে মই ভিডিও নবনাও বুলি ভাবিছিল যদিও মই আজি বনাবলৈ বাধ্য হৈ গলো এইখন মোৰ পিছফালে পাহাৰ এখন আছে এই পাহাৰখনৰ হেইটো পাৰে মেঘালয় আৰু বৰ্তমান মই আছো অসমত আৰু মই গৈ আছো এতিয়া এটা খুব সুন্দৰ আগত নিজৰা আছে বুলে মই তাত গৈ আছো আৰু গাওখনৰ পৰিবেশ আপোনালোকে চালে ইমান সুন্দর এটা পৰিবেশ সকলোৰে ঘৰে ঘৰে ডাস্টবিন আছে মানে যিটো বস্তু মই খুব বেছি ভাল পাওঁ আপোনালোকে নিশ্চয় ভাল পায় গতিকে এতিয়া গৈ আছে আমাৰ বট গৈ আছে আগত বিৰু নয়না আৰু ছাৰ আছে আৰু ইয়াৰ পৰা ৰাস্তাটো ঠিক হৈছে মানে আগত আছে সেই নিজৰাটো আৰু ইয়াৰ পৰা আমি খোজকাঢ়ি যাম আমাৰ গাড়ী বিৰু ইতিমধ্যে আমাৰ গাড়ী পাৰ্কিং কৰি আছে তাত আৰু গাড়ীখন পাৰ্কিং কৰাৰ পিছত আমি ওপৰত গুচি যাম বহুত আছে মই এতিয়া মেঘালয় মেঘালয় বৰ্ডাৰত এটো মেঘালয় এখন পাহাৰ বৰ্ডন মেঘালয় আৰু অসমৰ বৰ্ডাৰ ইমান সুন্দৰ এটা পৰিবেশ মানে মই গাঁওখনৰে আহোঁতে আপোনালোকক মই দেখুৱালো ইতিমধ্যে গোটেই ভিডিঅটো গাঁৱৰ পৰিবেশ এতিয়া যাম আগত কিবা এটা নিজৰা আছে ইয়ালৈকে শব্দ আহি আছে গতিকে যাম তাত ছাৰহঁত আহিছে একো চিন্তাৰ কাৰণ নাই ভাল লাগিছে আহক হাই নেনা ফটো উঠি আছা বহুত ভাল লাগিছে ন থাক থাক তই অকলে থাক অলপ পিছত আহি আছে বাঘ ভালো থাকি যাবি সেইটো আমাৰ জিনি আৰু এইটো হৈছে বৃহৎ সুৰংগা ইয়াৰ তলেৰে ট্ৰেইন যায় মই জাপ মাৰি আহিলোঁ ছাৰ এইখিনি কি কয় আৰু আপোনাৰ এইটো আমাৰ অসমে হয় এইখিনি ইয়াৰ পৰা গৈ আপোনাৰ হেৰি মেঘালয় ন অঁ আমাৰ বিৰু আছে লাইনত ভাল এটা পৰিৱেশ ছাৰৰ কাৰণে ছাৰৰ কাৰণে সম্ভৱ আচলতে ছাৰৰ ঘৰ ইয়াতে হয় আৰু ছাৰৰ এখন খুব সুন্দৰ স্কুল আছে মই দেখুৱাম আপোনালোকক তাত গৈ আছোঁ অলপ পিছত সেইখনো দেখুৱাম আৰু এইটো এটা খুব সুন্দৰ পৰিৱেশ চাব পাৰে বহুত ভাল এটা জেগা চবেই আহিব পাৰে খুব সুন্দৰ পৰিৱেশ জীৱনত কেতিয়া কিবা প্ৰব্লেম হ'ব ইয়ালৈ আহিলে মন ফ্ৰেজ হৈ যাব ন ট্ৰেকিঙত অহা যেন লাগিছে নে প্লেনিং মানে আমি যেতিয়া ঘৰৰ পৰা ওলাওঁ তেতিয়া আমাৰ ওলাই যায় অঁ নাজানো ক'ত যাম কিন্তু অহাৰ পিছত কিবা এটা ভালেই হয় বাৰু সদায়
আগত মেহবুব গৈ আছে বহুত ওপৰত গলহি এতিয়া মই উঠিব পাৰিম নে নাই মই তাকে অলপ বাহুবলী ঐ বাহুবলী ঐ বাহুবলী ৰহ আমি কেনেকৈ যাম ইমান ওপৰত আৰু প্ৰায় আৰু প্ৰায় আমি 40 ফুটমান ওপৰত আহিছোঁ খোজকাঢ়ি আৰু খোজকাঢ়ি আহি দেখিছোঁ ইয়াত খুব সুন্দৰ এটা নিজৰা আছে আৰু মোৰ পিছফালে এটা খুব সুন্দৰ নিজৰা নিজৰাত গৈছোঁ এতিয়া যাম নিজৰাত গৈ আমি কিছু ফটো উঠিম আৰু আপোনালোকক দেখুৱাম আহক নাইব নালাগে দে আৰু ইমান তলত নামি যোৱাৰ মোৰ খুব এটা ইচ্ছা যোৱা নাই ছাৰহঁত নামি গৈছে বিৰু ইয়াতে নামি গৈছে এই আমাৰ মেহবুব একদম ওপৰত গৈছে ই মানে ক'ত কেতিয়া যায় ঠিক নাই আৰু এটা খুব সুন্দৰ ছাৰ এই কি কিহৰ পাৰিব এডাল পানী পানী খোৱা পানী নেকি ইয়াৰ পৰা গোটেই গাঁৱত চাপ্লাই যায় ন আচ্ছা ত' এইডাল পাইপ খুব সুন্দৰ এডাল পাইপ দীঘল পাইপ এইডাল দি গোটেই গাঁৱত পানী চাপ্লাই হয় চ' এতিয়া গৈ আছোঁ তলত নামিলোঁ আমি ওপৰত গৈছিলোঁ বহুখিনি পাহাৰৰ ওপৰত আছিল নিজৰা আৰু তাৰ পৰা এতিয়া গৈ আছোঁ আমি ছাৰৰ স্কুলখনত ছাৰ যিজন ছাৰ আমাৰ লগত আছে তেওঁ আমাক গোটেইখিনি দেখুৱালে তেওঁৰ গাঁওখন এই গাঁৱতে তেওঁৰ স্কুল আছে নিজৰে প্ৰাইভেট স্কুল স্কুলখনৰ পৰিৱেশ আপোনালোকক দেখুৱাম ইমান সুন্দৰ এটা পৰিৱেশ চাব আপোনালোকে বলক বেমাৰো নহয় এইটো পৰিৱেশত খুব সুন্দৰ পৰিৱেশ এটা বস্তু বেছি ভাল লাগিল যে গাঁৱৰ দেখিছে ন এইবিলাক এইবিলাক দেখিছে আপোনালোকে ঘৰৰ সন্মুখে সন্মুখে সকলোৰে ডাষ্টবিন আছে আৰু তাতকৈ ডাঙৰ কথা মোক ছাৰে ক'লে এইমাত্ৰ যে এই ঘৰত যদি কাৰোবাৰ ডাষ্টবিন থকাৰ পিছতো যদি কোনোবাই লেতেৰা কৰে তাৰ ঘৰত 500 টকাকৈ ফাইন এইটো কিন্তু খুব ডাঙৰ কথা 500 টকা ফাইন আৰু গোটেই যিটো ডাষ্টবিনৰ প্ৰক্ৰিয়া এইটো গাঁওবাসীয়ে নিজে পইচা তুলি তেনেকৈ ঠিক কৰে গাঁওখন ডিচিপ্লিন লগায় গতিকে ভাল লগা এটা দৃশ্য আৰু এটা ডাঙৰ ইণ্টাৰেষ্টিং কথা এইখন গাঁৱত গাৰো মানুহ আছে আৰু আমাৰ সাধাৰণতে আমাৰ ছোৱালীবিলাক বিয়া দিয়া হয় ল'ৰা ঘৰলৈ ইয়াত কিন্তু ল'ৰাক বিয়া কৰাই ঘৰত আনে খুব ডাঙৰ এটা কথা আমাৰ তাত যেনেকৈ ঘৰ জোৱাই বুলি কয় ইয়াত সেইটো ঘৰ জোৱাই কি বুলি কয় ছাৰ এইটো ঘৰ যোৱাই নহ'ব চাগে এইটো পৰম্পৰাই হয় ইয়াতে এইটো পৰম্পৰা হয় ইয়াত কোনো মানে হেৰি নহয় লাজৰ কথা নহয় বা তেনেকুৱা কথা নহয় ইয়াত থাকে আৰু তেনেকেই চলি আছে গতিকে ইণ্টাৰেষ্টিং কথা হে চিয়াং অঁ পঢ়ি আছা নে নাই পঢ়ি আছা পঢ়িছা নে নাই নাই স্কুলত যোৱা অসমীয়া নাজানে ন আচলতে অসমীয়াটো ইমান এটা তেওঁলোকৰ কাৰণে হেৰি নহয় স্পষ্টকৈ ক'ব নোৱাৰে বুজি পায় কিন্তু ক'ব নোৱাৰে আৰু ইংলিছটো কয় কিন্তু গাঁৱৰ ল'ৰা হ'লেও ইংলিছটো কয় আৰু তেওঁলোকৰ নিজা ভাষা আছে লাজ কৰিছে বহুত ছাৰে আমাক পাৰ্টি দি আছে কিবা কিবি কিনিছে এইখন দোকানৰ পৰা কিবা কিবি কিনি দিলে আমাক ছাৰে এতিয়া আমি খাম খাই মেলি আমি গুৱাহাটীলৈ যাম আৰু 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 এটা ডাঙৰ কথা এই এই এইটো এটা পানী বটল কিনিলোঁ এই পানী বটলৰ ঢাকনিখন খোলোতে যিটো প্লাষ্টিক থাকে এই প্লাষ্টিকটো পেলাবৰ কাৰণেও ইয়াত মানে ডাষ্টবিন লাগিব ডাষ্টবিনত পেলাব লাগিব গতিকে চাওকচোন ইমান ভিতৰত ঠাই নেটৱৰ্ক নাপায় কিন্তু মানুহবোৰ কিমান শিক্ষিত মানে কি কিবা এটা ভাল লাগিছে সকলোৰে যিটো তেওঁলোকৰ ডিচিপ্লিন তেওঁলোকৰ জীয়াই থকাৰ যিটো প্ৰক্ৰিয়া আচলতে শিকিবলগীয়া বহুত আছে আমাৰ ইয়াৰ পৰা
কিছু উপরত মানে আমার কেন হয় গাঁৱৰ মূৰত যাওঁ আমি কিন্তু এইখনৰ এই গাঁওখনৰ আমি কিছু উপরত আহিছোঁ চাওক আপোনালোকে পরিবেশটো চাওক মই দেখুৱাই আছো ৰব স্যার আছে আমাৰ লগত বহুতখিনি আমাক হেল্প কৰিছে স্যারে আৰু চাওক এই তাত দেখিছে ইয়াতে ভলীবল খেলি আছে নেকি ভলীবল খেলি আছে গাঁৱৰ লৰা তলত একেবাৰে তলত আমি আছোঁ এতিয়া বহুত উপরত আছো আৰু এইখন হৈছে পাহাড় খুব সুন্দৰ এটা পরিবেশ আৰু এই পৰিবেশৰ মাজত আচলতে নিজকে হেৰুৱাই পেলাইছোঁ আমি ইমান সুন্দৰ এটা পৰিবেশ চাওক আপোনালোকে এইটো এইটো গৈ বাংলাদেশ পায় ন আৰু আৰু মই এটা কথা সুধোঁ ছাৰক হেৰি এই গোটেই এখনে গাঁও নেকি আপোনাৰ স্কুলৰ পৰা এই গোটেই এৰিয়াটো না আপোনাৰ স্কুলটো বেলেগ ন সেইটো বেলেগ এইটো এইটো কি হয় কি অ' মেঘালয়খিনি ন অঁ মেঘালয় পৰে আচ্ছা অঁ এতিয়া আমি বৰ্তমান মেঘালয়ত আছোঁ এইটো মেঘালয় এৰিয়া ই ফটো মাৰ চাই এইটো ফটোগ্ৰাফাৰ আৰু এইটো আমাৰ মডেল কোনটো অঁ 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 এইটো ডাঙৰ মাছ অঁ আৰু আছে আৰু আছে মই হয়তো আপোনালোকে ভাবিছে ই কি কৈ আছে আচলতে মই দেখুৱাব পৰা নাই আপোনালোকক এইটো এটা নদী ন ছাৰ এইটো এইটো কি নদী মালাং নদী আচলতে নদীটোৰ এটা মাহাত্ম আছে কেনেকুৱা মাহাত্ম ইয়াত মাছ মৰা নিষেধ যদি মাছ মাৰে ইয়াত ফাইন ভৰিব লাগিব 5,000 টকা ফাইন কিমান ডাঙৰ কথা মাছ দেখিছে আপোনালোকে মই মোৰ চকুদি দেখি আছো এতিয়া কিন্তু আপোনালোকে এইফালে এইফালে আছে এইফালে আছে হে কোনটো অ এইবিলাক এই ঢেৰ ঢেৰ হ'ল অ অ অ অ দেখিছোঁ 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 ইমান ডাঙৰ ডাঙৰ হে মুড়ি দিলে আহি যায় ন অ দেখিলে আপোনালোকে হয়তো মোৰ কেমেৰাই হয়তো ঢুকি পোৱা নাই ইমানখিনি মই জনাত কিন্তু ইয়াত মাছবোৰ ঘূৰি আছে তাত মাছ মৰা নিষেধ এইটো এটা প্ৰকৃতিৰ এটা খুব সুন্দৰ নিদৰ্শন আচলতে এই ডাঙৰ মাছ আৰু আছে তাত অঁ অঁ আছে আছে বহুত আছে গতিকে এয়াই হৈছে প্ৰকৃতিৰ এটা খুব সুন্দৰ নিদৰ্শন য'ত মানুহ শান্তিত আছে লগতে পশু পক্ষী মাছ কাছ সকলোবোৰ ইয়াত শান্তিত আছে এইটোৱে হৈছে এটা খুব সুন্দৰ পৰিৱেশ আপোনালোকে আহিব বকোৰ পৰা বেছি দূৰত নহয় ওচৰতে হয় ইয়াত আহি আপোনালোকে এনেকুৱা এখন সুন্দৰ প্ৰতিচ্ছবি আপোনালোকে চাব পাৰিব মন খুচ হৈ যাব আপোনালোকৰ মই কৈছোঁ কথা দিলোঁ কেনেকুৱা যিনে যিনি মাছ দেখিলে নাই দেখিলোঁ দেখিলোঁ ইমান ডাঙৰ ডাঙৰ মাছ অহ মাই গড কিন্তু মাৰিব নোৱাৰোঁ হা মেহবুব মাছ চালিনে নাই মাছ চালো মাৰিবলৈ মন গৈছিলে উপায় নাই মাৰিবি ইয়াত মাৰিলেতো ৰাখি দিব আৰু আমাৰ গাড়ী সোমাই দিছোঁ একদম সৰু গলি এটাত সোমাই দিছোঁ গাঁওখনৰ আগত গৈ এইখিনিটোও চাব লগা কিবা আছে নিশ্চয় ছাৰে লৈ আহিছে আমাক চাওঁ আৰু কি আছে আৰু ইয়াতে ইয়াতে বহুত আনাৰসৰ হেৰি আছে মাটি কঁঠালৰ বাগান মই নামিছোঁ ৰ'ব চাওক এইবিলাক মাটি কঁঠাল আনাৰসৰ শাৰী শাৰী একদম বস্তি আৰু আহিব লাগিব আনাৰসৰ টাইমত আহিব লাগিব ইয়াতে মাইনাজনী পানী লৈ আছে আচলতে এইটো এটা খুব সুন্দৰ প্ৰক্ৰিয়া পানীটো এওঁলোকে গোটেই গাঁৱৰ মানুহে ইয়াৰ পৰা পানী গা ধুৱে লগতে পানী খায় পানীটো পৰিষ্কাৰ পানী তথাপি ওপৰৰ পৰা আহে তেনেকৈ আৰু এইটো পানী খোৱা হয় তেওঁলোকে খায় এইটো পানী আচলতে তেওঁলোকৰ বেমাৰো তেনেকুৱা নাই আমি যদিও মিনাৰেল ৱাটাৰৰ ওপৰত আমি ভৰসা কৰোঁ ইমান পানী কিনি খাওঁ কিন্তু আমাৰ বেমাৰো নুগুচে তেওঁলোকৰ বিন্দা আছে ইয়াতে পানী ওপৰৰ পৰা আহিছে প্ৰকৃতিৰ পানী গ্ৰহণ কৰিছে গতিকে কিবা এটা ইয়াত বেমাৰ আজাৰো নাই তেনেকুৱা এইটোৱেই ভাল লাগিছে মোৰ ছাৰ এই এইটো এইটো পানী শুকাই নাযায় নেকি শুকাই নাযায় বাৰমাহে বাৰমাহে থাকি যায় ন এইটো ওপৰৰ পৰা আহি আছে অঁ সুন্দৰ আমাৰ বিৰুহঁতেও এতিয়া পানীটো ল'ব
না না ইতিমধ্যে ও মাইনা পানি লৈছে মাইনা কি নাম তোমার পরিণীতা পরিণীতা ও পরিণীতা রাভা নাম কি আছে গামিরুড়া সৈপুরা ভাপনা যোয়া যোয়া হ্যাঁ বিরু পানি খিনি খুব ধুনিয়া না এরকম লাগি আছে ইয়াতে থাকি যাও নেকি থাকি দে এটা থাকি দে ইয়াতে ভাবি আছে থাকি দিও থাক থাক ঘর এটা বনাও অ অ চাও কা কানু জীবনের বাকি টাকা সময়খিনি ইয়াতে কটাবি নেকি দয় তারিক পিয়া গুছিছে না পানি বাইরে খোয়া নাই মই তথাপি লাড়ি ভাল লাগিছে নাকি ঠান্ডা পানি ঠান্ডা ঠান্ডা পানি খিনি পড়া মই সফটো লা ভাল কে দিন রবা মোর মোবাইল দি ভিডিও করি মে মোটো চ্যানেল কিনি হে আইছো আৰু তুমি জানা ন পরিবেশটো কেনেকুৱা হ'ব আহিলা ন আৰু তারিকলে কিবা কবা নে কেনেকুৱা লাগি আছে পরিবেশটো খুব সুন্দৰ পরিবেশ আসলে নিউ ব্লগার দে আমাৰ বিৰু সাহা এই পানী ইয়াত কোনো ধৰণৰ ৰাসায়নিক দ্ৰব্য নাই কোনো ধৰণৰ হেৰি ভেজাল নাই পুৰা প্ৰকৃতি দিছে ভগৱানে দিছে আমি খাই আছো ডাইৰেক্ট কন্টেক্ট ন ভগৱান হতে ভগৱানৰ লগত এই পানীৰ লগত ডাইৰেক্ট কন্টেক্ট তুমি কি কবা এই আমাৰ জিনি ৰাভা আৰু এই এক্ট্ৰেছ আমাৰ নয়না সৈকিয়া আপোনাৰ কৰাই ফলে মই ও ইয়াতে আনার আপনি করেছে নাকি দাদা এসে গা ধুব এটা কি মান সিম্পল ইয়ার মানুহ লাগি আমি বহুত কিবা কি কিবো পারি যে মানে মানুহ কি মান সিম্পল হবো পারে আর বহুত কর্মঠুর মানুহ লাগ চাওক আপনাদের এনে কোনো বহা নাই সবে খেতি করিছে জুনে জেনেকে পারে খেতি করিছে আমি কি কিবো লাগে হিয়তৰ পৰা আৰু খুড়া এজনক লগ পালো আপোনাৰ নামটো কি খুড়া ভাগব ৰাভা ইয়াত ৰাভা মানুহ আৰু হেৰি গাৰো মানুহ আছে ন ইপনে গাৰো এইফালে গাৰো আৰু এইফালে গোটেইখিনি ৰাভা ন বড়ো ৰাভা অসমীয়া অঁ আৰু এইটো আপোনাৰ ঘৰ কমলা আছে ন তামোল আছে আহিম আহিম মই আনাৰস দিব আহিম আপোনাৰ তাত কম খৰচত লৈ যাম আনাৰস ইয়াৰ পৰা আহি এই ডাঙৰ কথা এটা হল নহয় মই শুনিলো এইমাত্ৰ খুৰা ইয়াতে কি কোনোবা ল'ৰা এজনৰ কথা ক'লে আপুনি তাৰ ঘৰ ইয়াত নাথাকে তাৰ যেনৰ নিচিনা গুচি গ'ল গুচি গ'ল ওপৰত জংগলে বংগলে নাই শিলৰ গৰমত এনেতো সি মাথাটো তাৰ একো প্ৰব্লেম নাই নাই আচ্ছা এইটো খুব মানে ডাঙৰ কথা এটা এইখন গাঁৱৰে এজন ল'ৰা এইখন পাহাৰত সৰু থাকোঁতে গৈছিল কিমান বছৰ আগত বাপৰে ত্ৰিশ বছৰ আগত গৈছিল এতিয়া দেখা পায় নে নাই তাক দেখা পায় কেতিয়াবা মাত দিয়ে কথা কয় ডাঙৰ কথা দেই তাৰ যেন দেখিলোঁ মই ইয়াতে আৰু আমি ঘূৰি ঘূৰি আহিলোঁ বহুত ঠাই গাঁওখন গোটেই ঘূৰিলোঁ এতিয়া আহিছোঁ আৰু এখন কি ক'ম আৰু ইয়াত গোটেইবোৰ ইণ্টাৰেষ্টিং ইয়াত য'ত যাওঁ তাতেই ভাল লাগে মই আহিছোঁ স্কুল এখনত মই যে কৈ আছোঁ আমাৰ লগত ছাৰজন আছে ছাৰৰ স্কুলত আহিছোঁ স্কুলখন তেওঁৰ নিজা স্কুল প্ৰাইভেট হয় কিন্তু স্কুলখনৰ পৰিৱেশটো আপোনালোকক দেখুৱাম আৰু এইখন হৈছে এখন প্ৰাইভেট স্কুল চাওক স্কুল স্কুলৰ পৰিৱেশ চাওক আৰু লগতে ইয়াতেও কিন্তু ডাষ্টবিন আছে ডাষ্টবিন আমাৰ সকলোতে থাকে বাৰু স্কুলবিলাকত কিন্তু ইয়াত অকণমান সুকীয়া এইটো ৰুমৰ কাৰণে এইটো ডাষ্টবিন এইটো ৰুমৰ কাৰণে এইটো ডাষ্টবিন চাওক আপোনালোকে কিমান মানে এটা খুব সুন্দৰ পৰিৱেশ যদিও বাঁহেৰে বনাইছে গোটেই ঘৰকেইটা কিন্তু এটা পৰিৱেশৰ মাজত ৰাখিছে গোটেইখিনি আৰু মই ছাৰৰ অফিচটো দেখুৱাম আপোনালোকক ৰ'ব যিটো চিন্তা আহিল মনত এইটো কিন্তু খুব ডাঙৰ কথা চ' এইখিনিয়ে কলো গোটেই স্কুলৰ পৰিৱেশ দেখুৱালো যাম এতিয়া আমি বিৰুই দুইষাৰ কথা ক'ব প্ৰথমেতো ছাৰক ধন্যবাদ যেতিয়াই আহোঁ আমি লগৰবিলাকক লৈ আগৰবাৰো আহিছিলোঁ ছাৰে খুব সুন্দৰকৈ ছাৰৰ জগাখিনি দেখাইছে আৰু খুব ভালকৈ মানে দেখাইছে আৰু কথাটো হ'ল ছাৰৰ যোনটো স্কুলখন আমি কামনা কৰোঁ যেন আগুৱাই যায় ছাৰটো মেইন মটিভ নহয় ছাৰৰ শিক্ষাটো মেইন মটিভ এনেকুৱা মাষ্টৰ আজিকালি কমেই পোৱা যায় কমেই এইটোৱে ডাঙৰ কথা ছাৰৰ চিন্তা চাওক থাকে ক'ত চিন্তা কৰিছে ক'ত
সারর কোনো দরকার নাছিল এখন গাঁত আহি ভিতর হুমা গাঁত কিবা এটা করার কিন্তু সারর চিন্তাটো হয়েছে যে গাঁখনত অকল মই নিজে স্যাটিসফাই হলে নহব মোর গাঁর গাঁওবাসী কেনেকে উন্নত হয় মোর গাঁখন কেনেকে উন্নত হয় তার চিন্তা লই সারে ইয়াত এই স্কুলখন খুলিছে আর তার হয়তো এটা ফল আজি এই গাঁখন ঘুরি আনিব লাগিছে হয়তো মোর মোর চিন্তা হয়েছে বিরু ইয়াত সাগে প্রায় মানুষের চিন্তাটো এনেকুয়া ডাস্টবিন ইয়ার মানুষবিলাক ইমান ভালদরে কথা পাতে আর কোন ধরনের হৈ হাল্লা নাই মানে এটা মানে আমি এডুকেশনের যোনটো প্রফিট বা এডুকেশনের যোনটো ফলস্বরূপ ইয়াত আমি প্র্যাকটিক্যালি দেখিব পাইছো মই জীবনত বহুত জায়গা ঘুরিলো কিন্তু এই গাঁওখনের নিচিনা মই প্র্যাকটিক্যালি কিন্তু পোৱা নাই এইখিনিয়ে কথা গতিকে ভিডিওটি ইয়াতে সমাপ্ত করিম কেনেকুয়া পালে সাব আর যদি ভাল লাগিছে তেতিয়া হলে আপনাদের লাইক শেয়ার সাবস্ক্রাইব যা করবল আছে করব আর বাই বাই।